নমস্কাৰ বন্ধুসকল। তো বন্ধুসকল, এতিয়া মই কথা পাতিম যে আপোনালোকে টেটত কৰিমগঞ্জ ডিষ্ট্ৰিক্টৰ পৰা কোনে কোনে ডকুমেণ্ট ভেৰিফাইৰ কাৰণে কাৰ কাৰ নামটো আহিছে এইখিনি বস্তু। তো বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগত চবতকৈ ইম্পৰ্টেণ্ট কথাটো হ'ল যে মই যোনকেইটা নাম বা যোনখিনি বস্তু মই দেখাই দিম, এইটো হ'ল আপোনালোকে ছিলেকশ্যন হোৱা নাই। আপোনালোকে এইটো ক্লিয়াৰ বুজি লওক যে আপোনাৰ এতিয়াও ছিলেকশ্যন হোৱা নাই। জাষ্ট আপুনি ডকুমেণ্ট ভেৰিফাই কৰিব, তাৰপিছত আপোনাৰ মাৰ্কছৰ ওপৰত কাট অফ এটা ওলাব। কাট অফটোৰ ওপৰতহে ডিপেণ্ড কৰিব আপোনাৰ ছিলেকশ্যন হ'বনে নাই। যদি আপোনাৰ মাৰ্কছটো বহুত বেছি আছে, কাৰণ মাৰ্কছটো অকল টেটৰ মাৰ্কছটো নহয়, লগতে আপোনাৰ যিমান গ্ৰেজুৱেশ্যনেল বা হায়াৰ ছেকেণ্ডাৰী যিমান মাৰ্কছ আছিল, সেইটোৰ ওপৰতহে ডিপেণ্ড কৰিব আপুনি কিমান পাব, আপোনাৰ ৰেংক কিমান আহিব বা আপোনাৰ যিমানখিনি বস্তু আছে, তো এইটোৰ ওপৰত ডিপেণ্ড কৰিব। চ' আপোনাৰ ডকুমেণ্টখিনি লৈ আপুনি ক'ত যাব লাগিব, তো ডকুমেণ্টখিনি লৈ আপুনি আপোনাৰ যোনটো ডিষ্ট্ৰিক্ট, মই ইয়াতে কৰিমগঞ্জৰ কথা কৈছোঁ, তেনেহ'লে কৰিমগঞ্জ ডিষ্ট্ৰিক্টৰ যোনটো এডুকেশ্যনেল অফিচ আছে য'ত লোৱাৰ প্ৰাইমেৰী, তো লোৱাৰ প্ৰাইমেৰী আৰু আপাৰ প্ৰাইমেৰী দুটাই আৰু আপোনালোকে যোনখিনি ষ্টুডেণ্টৰ লিষ্ট আহিছে, নাম আহিছে ডকুমেণ্ট ভেৰিফাই কৰোঁ, তো মোৰ চেনেলৰ ডেছক্ৰিপশ্যনটো আপোনালোকে কেনেকৈ পাব, মোৰ চেনেলৰ যোনটো টাইটেল আছে ভিডিঅ'টোৰ টাইটেলটোত ক্লিক কৰিলেহে আপোনালোকে তলত দেখিব ডেছক্ৰিপশ্যন বক্সটো অ'পেন হৈ গৈছে। ডেছক্ৰিপশ্যন বক্সত আপোনালোকে ডাইৰেক্ট লিংক পাব ডাউনলোড কৰিবলৈ এই পিডিএফখনত পুৰা চব যিমান যিমান ষ্টুডেণ্টে পাইছে তেওঁলোকৰ নামটো আছে। তো নামত আৰু এটা ইম্পৰ্টেণ্ট কথাটো হ'ল যে আপোনালোকে এইটো কেতিয়াও নাভাবিব যে মোৰ নামটোৰ ৰেংক মোৰ এক নম্বৰ আছে। যেনেকৈ ইয়াতে এক নম্বৰত এপ্লিকেশ্যন নাম্বাৰ এইটো আছে NLP 15 যিমানে হয়, আৰু এইটো টেট কেটাগৰি হ'ল লোৱাৰ প্ৰাইমাৰী, পোষ্ট হ'ল এছিষ্টেণ্ট টিচাৰ, আৰু কেণ্ডিডেট নেমটো হ'ল AK মহম্মদ ফজলুল কৰিম। তো আপুনি এনেকুৱা যাৰ যাৰ ৰেংক আছে এটা দুটা 1-10, আপোনালোকে এইটো কেতিয়াও নাভাবিব যে মোৰ মাৰ্কছটো বেছি আছে এইকাৰণে মোক এক নম্বৰত দিয়া হৈছে। তো বন্ধুসকল, এইটো আপোনালোকৰ মাৰ্কছৰ ওপৰত ডিপেণ্ড কৰি নহয়, এইটো আপোনালোক কেণ্ডিডেটৰ নাম মানে আলফাবেটিকেল অৰ্ডাৰ মানে হ'ল যে আপুনি আপোনাৰ নামটো যদি এ ডি হয় তেনেহ'লে আপোনাৰ নাম চবৰ ফাৰ্ষ্টত আহিছে। ইয়াতে চাওক যিমানখিনি নাম আছে চব এ হয়। তো এৰ পিছত আপোনালোকে ভাবিব যে এ হ'লেতো এৰ ইমান মাৰ্কছ চাগে বেছি হয়, তো এইটো নহয়। এৰ পিছত আকৌ এ পিছত বি, চাওক ফাৰ্ষ্টত এ অকল এ আছিল, তাৰপিছত আব্দুল আহি গ'ল, আব্দুল আব্দুল আব্দুছ, অভিজিত, দেখিব পাৰিছে, তো আবিদা, আবু, তেনেকৈ দেখিব পাৰিছে। তো বস্তুখিনি আপোনালোকে গম পাই গৈছে চাগে যে বস্তুটো ছিলেকশ্যনটো তেনেকৈ নহয়, গম পাইছেনে? তো বন্ধুসকল, তো আপোনালোকে LP আৰু ME মানে UPৰ যোনটো আছে সেইটো আপোনালোকে ডেছক্ৰিপশ্যন বক্সৰ পৰা ডাউনলোড কৰি লওক। তো নেক্সট ভিডিঅ'ত আমি আকৌ কথা পাতিম এইবোৰ বিষয়ে, যিমান বস্তু আছে। তো আপোনালোকে চেনেলত যদি ফাৰ্ষ্ট টাইম আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিয়ক, যদি বাই চান্স আপোনাৰ চাকৰি লাগে তেনেহ'লে আপুনি যিমান আপডেট পাব এইটো চেনেলতহে পাব, বেলেগ ক'তো নাপায়। চব বস্তুৰ মই আপডেট দি যাওঁ, ডেইলি আপডেট দি যাওঁ, টেটৰ যিমান বস্তু আছে চবখিনি আপোনালোকে এটা এটা ডিষ্ট্ৰিক্ট ৱাইজ মই বনাই দিওঁ যাতে এটাও ষ্টুডেণ্টৰ একো প্ৰব্লেম নহয়। তো বন্ধুসকল, ভিডিঅ'টো ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু আপোনাৰ যিমান হোৱাটছআপ আৰু ফেচবুক গ্ৰুপ আছে টেটৰ বিষয়ে, সেইখিনি গ্ৰুপত আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব। তেনেহ'লে নেক্সট ভিডিঅ'ত আমি আকৌ কথা পাতিম বেলেগ কিবা এটা বিষয়ে, টেটৰ বিষয়ে। তেতিয়ালৈকে ধন্যবাদ।